প্রভুকল কুরুক্ষেত্র যুদ্ধক ভগবান কৃষ্ণ এক প্রকার ঘোষণা করে থই গেল শান্তি দূত হিসাবে আহি দুর্যোধনের কথা শুনি। আর এই কথার সিদ্ধান্ত লোবর কারণে কর্ণ এদিন ব্রহ্ম পোয়াতে গই ভগবান কৃষ্ণর উচর লাল দ্বারকা প্রাতঃতে ভগবান কৃষ্ণয় কর্ণক দেখি পেলায় কর্ণক সুধিলে তুমি কিয় আহিলা বোলে হে কেশব মই এটা কথা জানিবর কারণে আহিছো কি যে এই যুদ্ধখন ইচ্ছা করলে তুমি রোধ করব পাইলা হেতেন কুরুক্ষেত্র যুদ্ধ কিন্তু মই দেখিলো যে তুমি কুরুক্ষেত্র যুদ্ধখন হবই বলে কই থই গুছি আহিলা ইয়ার কারণটো কি তেতিয়া ভগবান কৃষ্ণই কর্ণক কৈছিলে যে হে কর্ণ সকলো কথার প্রশ্নের উত্তর সকলো সময়তে দিয়া নহয় সময়ে সকলো কথার উত্তর কিছুমান কথার উত্তর সময়ে প্রদান করে সময়ে কব তেতিয়াহলে তুমি এতিয়া নকোয়া নেকি কেশব বলে নকম সময় আছে না বিধির বিধানখন আছে না সেইমতে চলি যাব বলে তুমি কোন তেতিয়াহলে কর্ণে সুধিছে তুমি কোন আরে মই কোন জানিবর কারণে প্রথমতে তুমি তোমাক জানিব লাগিব প্রশ্নের উত্তরটা চাব মই কোন জানিবর কারণে যাক ব্যক্তি নিজক না জানে তেও ভগবান দর্শন করাবলে যায় যিজনে নিজকে চিনি পোৱা নাই নিজের ভিতর নিজক অন্বেষণ করব পৰা নাই তেও ভগবানক বিশ্লেষণ করবলে যায় তেও কাক বিশ্লেষণ করা অন্ধলায় অন্ধক বাদ দেখার নিচিনা হবনে নাই সিফালপরা বোলে অন্ধ এজন আহিছে ইফালপরা আহিছে ইজনে আনজনক বাদ দেখাব পারিব জানো নয় তেও নিজক নিজে সাবর কারণে ভগবান কৃষ্ণ তেওঁক এটা প্রশ্ন করেছিল যে হে কর্ণ তুমিও কুন্তির পুত্র আর অর্জুনও কুন্তির পুত্র তুমি এগারী প্রসিদ্ধ দেবতার পুত্র আর অর্জুনও এগারী প্রসিদ্ধ দেবতার পুত্র তোমালক বল বীর্য পরাক্রম সৌন্দর্য সকলতে সমান কিন্তু তথাপিও জগতের মানুষে অর্জুনক যি ধরনের সম্মান করব ভবিষ্যতে সেই ধরনের তোমাক কিন্তু সেইখান স্থানত মানুষে কেতিয়াও নথ ইয়ার কারণ কি কর্ণ কলে যে হে কেশব এনেকুৱা প্রশ্ন যদি তুমি ব্যতিরেকে অন্য কোনোবাই সুধিলেহেতেন ইমান সময় তার ডিঙিত দুচেও করে মই ধরা খাই করিল কিন্তু হে কেশব তুমি সুধিছা গতি তোমার এই প্রশ্নের অন্তরালত নিশ্চয় বিশিষ্ট কথা কিবা আছে এই মানে জানিব খুঁজেছো কিয় মই নহয় অর্জুনের সমকক্ষ মোর বল বীর্য পরাক্রম সকলো থকার পিছতো কিয় মই অর্জুনের সমকক্ষ হব নোৱাৰো এই কথাটি মোক ব্যথিত করে হে কেশব তুমি মোক কোৱা তেতিয়া ভগবান কৃষ্ণ কৈছে যে তোমার কেইটামান দুখ আছে জানি লোক আমার যাক ডেকা লড়ি আছে কারণে মই এই কথাখিনি কৈছো আমার যাক উঠি অহা প্রজন্মের লড়ি আছে কারণে কৈছো আর আপনার কারণেও কৈছো এই কারণেই যে আপনালেও আপনার এরি অহা জীবনত এইকটা ভুল করেছে নেকি তা অনুভব করক আর আপনার ঘরত যখন উঠি আছে প্রজন্ম শিকাওক এই কথা ভগবান কৃষ্ণ কৈছে যে তুমি এই কারণে অর্জুনের সমকক্ষ হব নোৱাৰিলা এক নম্বরতে তুমি মিথ্যাবাদী মিছা কথা কোৱা লোক পৃথিবীত মিছা কথা কোৱা লোকে পৃথিবীত কেতিয়াও প্রসিদ্ধি লাভ কৰিব নোৱাৰে ভগবান কৃষ্ণই বলপূর্বকভাবেও যুদ্ধত যুধিষ্ঠিরক মিছা কথা কোৱাব নোৱাৰিলে তুমি কৈ দিব লাগে যুধিষ্ঠির অশ্বস্থামা হত বুলি কিন্তু তেওঁ নকলে কৈছে সঁচা কথাটো কৈ দিছে অশ্বত্থামা হত কিন্তু ইতি গজ কিন্তু ভগবান কৃষ্ণই সেইখিনি সময়তে শঙ্খ দবা ঘণ্টা বজালে কারণে কিন্তু ইতি গজ এই বাক্যটো নুশুনিলে যার কারণে তেওঁৰ পুত্ৰ অশ্বত্থামা মৃত্যু হওয়া বুলি তেওঁ ভাবি ললে ভগবান কৃষ্ণ কর্ণক কৈছে তুমি মিথ্যাবাদী কেনেকে মই মিছা কথা কলো কর্ণক কৈছে যে তুমি যেতিয়া পরশুরাম মানে ভগবান পরশুরামৰ ওচৰত তুমি শিক্ষা গ্রহণ কৰিবলৈ গৈছিলা তেতিয়া নিজকে তুমি ব্রাহ্মণৰ পুত্র বুলি কৈছিলা কারণ তুমি জানা তুমি ক্ষত্রিয় বুলি কলে বা ক্ষুদ্র বুলি কলে তোমাক পরশুরামে শিক্ষা
নিদিব। এনেকুৱা কথা তুমি কিয় ভাবিলা? কাৰণ পৰশুৰামেতো পিতামহ ভীষ্মকো শিষ্যত্ব গ্ৰহণ কৰিছে, তেওঁকতো শিষ্য হিচাপে মানি লৈছে। পিতামহ ভীষ্ম ক্ষত্ৰিয় বুলি কি পৰশুৰামে নাজানে নেকি? জনাৰ পিছতো তেওঁক শিষ্যত্ব দিছে। তাৰপিছত তুমি এগৰাকী গুৰুক মিছা কথা ক'ব পাৰা? গুৰুক মিছা কথা ক'ব পৰা লোক পৃথিৱীত কেতিয়াও তেওঁ প্ৰসিদ্ধ হ'ব নোৱাৰে। বেলেগটো বাদ দিয়া, গুৰুকনো মিছা কথা কয়নে? যাৰ ফলত তেওঁ নিজে এদিন বহি আছিলে, আপোনালোকে জানে এইবোৰ কথা, গছৰ তলত এদিন বহি আছিলে, গুৰুৱে তেওঁৰ উৰুত মূৰ্থৈত বিশ্ৰাম কৰি আছিলে, কিন্তু মাটিৰ তলৰ পৰা এটা বিষাক্ত পোকে খান্দি আহি কাটি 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 একদম তেজেৰে নৈ বৈ গৈছে। সেই পোকটোৱে একদম উৰু ফালি পেলাই যেতিয়া গুৰুৰ মূৰত কামোৰ দিছে, তেতিয়া গুৰু সাৰ পাইছে, আৰু সাৰ পাই উঠি দেখে যে তেজেৰে ৰাঙলী হৈ গৈছে। কিন্তু গুৰুই সাৰ পাব বুলি কিমান সহনশীল শক্তিৰ দ্বাৰা কৰ্ণই তেওঁৰ উৰুখন কিঞ্চিত মানুহ লৰচৰ নকৰাকৈ গুৰুৰ সেৱাত প্ৰৱৰ্তি থাকিলে, আৰু গুৰুই তেতিয়া তেওঁ বুজি পালে যে ইমান সহনশীল শক্তি ক্ষত্ৰিয় ব্যতিৰেকে বেলেগৰ হ'বই নোৱাৰে। সেইকাৰণে তুমি কোন আচলতে? তুমি ক্ষত্ৰিয় হ'বই লাগিব, ধৰা পৰি গ'ল। প্ৰভু অকল এইটো এক। দুই নম্বৰ কথা, অৰ্থাৎ আমাৰ ল'ৰা ছোৱালীবিলাকক এই কথা শিকাব লাগে যে কোনো কাৰণত তেওঁলোকে নিজৰ পিতৃ মাতৃ, নিজৰ গুৰুৰ আগত মিছা কথা কেতিয়াও ক'ব নালাগে। মিছা কথা ক'বলৈ আৰম্ভ কৰিলে মানে তাৰ জীৱনৰ স্খলন আৰম্ভ হৈ গ'ল। পিতৃক মিছা কথা ক'বলৈ ধৰিলে, মাতৃৰ আগত মিছা ফাঁকি দিবলৈ আৰম্ভ কৰিলে, গুৰুৰ আগত মিছা কথা ফাঁকি দিবলৈ আৰম্ভ কৰিলে, তেওঁৰ জীৱনৰ স্খলন তেতিয়াৰ পৰাই আৰম্ভ হৈ গ'ল। আৰু দুই নম্বৰতে কি বুলি কৈছে, যে তুমি মাতৃজাতিক সন্মান কৰিব নাজানা। কৰ্ণ সুধিছে, মইনো কোন মাতৃক অপমান কৰিব লাগিব? বোলে দ্ৰৌপদীক যেতিয়া ৰাজসভাত উলংগ কৰিবৰ কাৰণে দুখাখনে টানি টানি আনিছিল, তুমি তেতিয়া আছিলা নে নাই তাতে? বোলে আছিলোঁ। তুমি যদি সিদিনাখন এনেকুৱা এটা কাম কৰিলাহেঁতেন যে এগৰাকী নাৰী তাতে ৰজস্বলা, একবস্ত্ৰা, কুলবধু, যজ্ঞশ্ৰেণী, যজ্ঞত উৎপাদিত এগৰাকী বিৰল নাৰী, দ্ৰৌপদীক কৰা এই অপমান তুমি যদি নসহি পেলাই দুখাখনৰ ডিঙিটো যদি তাতে দুচেও কৰি দিলাহেঁতেন ৰাজসভাত, যে এগৰাকী নাৰীক অপমান মই সহিব নোৱাৰোঁ, তেতিয়াহ'লে অৰ্জুনতকৈও তোমাক বেছি প্ৰসিদ্ধ হিচাপে জগতে সন্মান কৰিলেহেঁতেন। কিন্তু তুমিতো তাতে লুলুক দৃষ্টিৰে বহি থাকিলা, দ্ৰৌপদীৰ বস্ত্ৰ খোলক, দ্ৰৌপদীৰ অংগ আমিও চাম, দৰ্শন কৰিম, তুমিতো এনেকুৱা দৃষ্টি। প্ৰভুসকল, নাৰীৰ সেই সময়ত নাৰীক বস্ত্ৰ খুলিবলৈ দিয়াৰ কাৰণে কুৰুক্ষেত্ৰ যুদ্ধ হ'ল, আৰু আজি এনেকুৱা এচাম দুৰ্যোধন দুঃশাসন ওলাইছে যিবিলাকে আমাৰ জীয়াৰী বোৱাৰীবিলাকক বস্ত্ৰ খুলিবৰ কাৰণে বাধ্য কৰাইছে। আজি কিন্তু কুৰুক্ষেত্ৰ হোৱা নাই, হ'ব লাগে, কিয় নহ'ব লাগে? আমাৰ মাতৃসকলক, আমাৰ জীয়াৰী বোৱাৰীসকলক, আমাৰ মাতৃজাতিক কোনোবাই লোভ লালসাৰে সমাজত অৰ্ধনগ্ন কৰিবৰ কাৰণে প্ৰয়াস কৰিব, সেইসকলক উচিত জবাব দিব লাগে। যদি নিদিয়ে, তেওঁলোক কৰ্ণৰ নিচিনা শক্তিশালী হোৱাৰ পিছতো জগতত প্ৰসিদ্ধি কেতিয়াও লাভ কৰিব নোৱাৰে। আৰু তিনি নম্বৰ কথাটো কি বুলি ক'লে, তিনি নম্বৰ কথাটো ক'লে এই বুলি যে তুমি মূৰ্খৰ লগত বন্ধুত্ব কৰিছা। পৃথিৱীত অত্যন্ত দুৰ্ভাগ্যজনক কথা যে মানুহে মূৰ্খৰ লগত বন্ধুত্ব কৰিব নালাগে। মূৰ্খৰ লগত সময় কটোৱাটো বহুত ভয়ানক। বলিক ভগৱান কৃষ্ণই সুধিছিলে যে তোমাৰ প্ৰতি মই সন্তুষ্টি হ'লো, তুমি এতিয়া স্বৰ্গত গৈ থাকিব লাগে আনন্দৰে, কিন্তু তোমাৰ সহযোগী হিচাপে এশগৰাকী যধামূৰ্খ মই লগত দিম তোমাক, আৰু ইয়াৰ ব্যতিৰেকে পাঁচগৰাকী পণ্ডিতৰ লগত গৈ তুমি পাতালত নিবাস কৰিব লাগে, তাত কিন্তু স্বৰ্গৰ যি সুখ সেই নোপোৱা বুলিয়ে ভগৱানক কৈছিল, প্ৰভু মোক পাতাললৈকে নিয়াৰ ব্যৱস্থা কৰক, কাৰণ এশগৰাকী মূৰ্খৰ লগত সেইখন আৰু স্বৰ্গ হৈ নাথাকে, মই জানো মূৰ্খৰ সংগত সি স্বৰ্গ হৈ আছে, মোৰ বেয়া অৱস্থা হৈ যাব। কিন্তু হে প্ৰভু, পাঁচগৰাকী যি বিশিষ্ট পণ্ডিত তুমি মোক দিবা, তাৰ ভিতৰত চাৰিগৰাকী তুমি দিবা, এগৰাকী মই বাছি ল'ম, কিন্তু চাৰিগৰাকী দি দিলে চাৰি সিদ্ধ,
পাঁচ নম্বৰটো তুমি লোৱা বাছি, বোলে তুমিয়ে যাব লাগে মোৰ লগত, কাৰণ তোমাতকৈ জ্ঞানীয় পুৰুষ পৃথিৱীত কোন হ'ব পাৰে? পৃথিৱী ঈশ্বৰে বোলে ভাই ৰাম, এইটোতো বেয়াকৈ বান খাই গ'ল ভক্তৰ বাক্য, কৈছে যে মই যাব নোৱাৰোঁ, মইতো যাবই নোৱাৰোঁ, কিন্তু মোৰ সুদৰ্শন মূৰ্তিমান হৈ তোমাৰ লগত যাব, তেওঁ তোমাৰ নিৰাপত্তাও কৰিব আৰু তোমাক জ্ঞানী সভাত বহি তোমাক তেওঁ সহযোগিতা। সুদৰ্শন পৃথিৱীত যিজনে ভাল দেখিব পাৰে তেওঁকে সশ্ৰেষ্ঠ জ্ঞানী বুলি কয়, সেইকাৰণে সুদৰ্শন তেওঁৰ নাম। যিজনে অন্যায় দেখিলেই দুটুকুৰ কৰি দিয়ে, দুৰাচাৰী দেখিলেই দুটুকুৰ কৰি দিয়ে, ডিঙি ছেদন কৰি দিয়ে, যেনে শিশুপালক কৰিছে ছেদন, অন্য ন বহুত। ভক্তসকলক গ্ৰাহৰ মুখৰ পৰা পৰিত্ৰাণ কৰোতা যোন কোন? সুদৰ্শন। অৰ্থাৎ পৃথিৱীত বিষয় গ্ৰাহৰ পৰা মুক্ত হ'বৰ কাৰণে সুদৰ্শনক আপুনি জানিবই, আপুনি নিজেই সুদৰ্শন হ'ব লাগিব। তেতিয়া আপুনি কাৰ নিৰ্দেশত ঘূৰিব? ভগৱানৰ আঙুলিৰ নিৰ্দেশত ঘূৰিব সুদৰ্শন। সেইকাৰণে ভগৱানৰ তৰ্জনী আঙুলিত ঘূৰ্ণমান হৈ থাকে। যিদিনাখন আপুনি নিজেই সুদৰ্শন হৈ যাব, সিদিনাখন আপুনি ভগৱানৰ আঙুলিৰ নিৰ্দেশত আপোনাৰ জীৱন চক্ৰ ঘূৰিবলৈ আৰম্ভ কৰিব, বিষয়ী তাৰণাত নাই। সেইকাৰণে কৈছে যে মূৰ্খৰ লগত বন্ধুত্ব, কোন মূৰ্খ বোলে? এইটো হেৰি দুৰ্যোধন, যোৱা তুমি নিজে গম পাবা। গ'ল কুৰুক্ষেত্ৰ যুদ্ধ আৰম্ভ হ'বৰ হ'ল, অৰ্জুন গ'ল কৃষ্ণৰ সহায় বিচাৰি, দুৰ্যোধনো গ'ল কৃষ্ণৰ সহায় বিচাৰি, আৰু দুৰ্যোধনে কি লৈ আহিলে? কৃষ্ণৰ নাৰায়ণী সেনা লৈ আহিলে। আৰু অৰ্জুনে কি বুলি ক'লে? যে হে কেশৱ, হে সখা, তোমাক লাগে মোক, বোলে মই কিন্তু যুদ্ধ নকৰোঁ, মই এনেই থাকিম তাতে। তুমি এনেই থাকিলেও হ'ব, তোমাৰ দৰে ব্যক্তি এনেই থাকিলেও মোৰ কাৰণে লাভৱান। দুৰ্যোধনৰ কথাটো হ'ল কি, কৃষ্ণ দ্বাৰিকাধীশ হ'ল কি হ'ল, যুদ্ধক্ষেত্ৰত এনেই থাকিব, এজন মানুহক আৰু খুৱাই লোৱাই এনেই ৰাখিব পাৰে নেকি? যদি যুদ্ধই নকৰে, একো নকৰে, কি কামত আহিব? সেইকাৰণে কৃষ্ণক তেওঁ নানিলে, নাৰায়ণী সেনা আনিলে, নাৰায়ণী সেনাই যুদ্ধ কৰিব। আৰু এই কথা তেওঁ ইমান আনন্দেৰে আহিছিল, আহি প্ৰথম কৰ্ণক কৈছিল যে হে অংগৰাজ, মোৰ বন্ধু, মোৰ মিত্ৰ, শুনা, মোৰ যুদ্ধ বিজয় নিশ্চিত। কেনেকৈ? যে নাৰায়ণী সেনা আমাৰ হৈ যুদ্ধ কৰিবলৈ আহিব আৰু কৃষ্ণ যাব অৰ্জুনৰ লগত, তাকো যুদ্ধ নকৰে, এনেই থাকিব বোলে যুদ্ধক্ষেত্ৰত, গতিকে মোৰ বিজয় নিশ্চিত। তেতিয়া কৰ্ণই খুব হাঁহিছিল, মানে বুজি পাব আপোনালোকে, এজন মানুহে বোলে বজাৰলৈ গৈ ইলেক্ট্ৰনিক্সৰ দোকানৰ পৰা টিভি কিনিলে, ৰেফ্ৰিজৰেটৰ কিনিলে, লাইট কিনিলে, ফেন কিনিলে, এইবোৰ কিনি লৈ আহিছে, আনি ঘৰত লগাইছে, লগাই দোকানলৈ ফোন কৰিছে, হেৰা এইবিলাক কি বস্তু দিলা, এইটোতো নচলে, টিভিও চলা নাই, ফেনো ঘূৰা নাই, লাইটো জ্বলা নাই, বোলে ৰ'ব দাদা মই মানুহ এজন পঠিয়াই দিওঁ। এইবুলি এজন ইলেকট্ৰনিক্সৰ ইঞ্জিনিয়াৰ এজন আহিলে, মেকানিক এজন আহি সুধিলে যে আপোনাৰ কাৰেণ্টৰ কানেকশ্যনটো ক'ত আছে? বোলে সেইটো কি বস্তু? আৰে সেইটো লাগিবই, এই মোৰ তাতে এইটো নাই, কাৰেণ্টৰ কানেকশ্যন, যদি কাৰেণ্টৰ কানেকশ্যনটোৱে নাই, বিদ্যুতেই যদি নাই, ইলেক্ট্ৰিচিটি যদি নাই আপোনাৰ তাতে, এইবোৰ বস্তুৰ কি মূল্য? অৰ্থাৎ গোটেই জগতৰ মূল চালিকা শক্তি, বিদ্যুৎ শক্তি কোন? কৃষ্ণ স্বয়ং নিজে। নারায়ণী সেনা কার কারণে বলবান, কার কারণে শক্তিবান? কৃষ্ণ শক্তি সংস্পর্শিত কারণে। দুর্যোধনের কথাটো হল, কর্ণর কথাটো হল এইটে যে এও ট্রাক ভরায় গোটে মালবিলাক লৈ আহিছে, অথচ ইলেকট্রিসিটিটোই আনা নাই লগত, আর অর্জুনে গোটে ইলেকট্রিসিটি লগত লৈ গৈছে, গোটে বিজয় কার হব? কর্ণই সিদিনাখন ভগবানের সেই কথাটো মনত পেলাইছিল যে সঁচাকে এজন মূর্খর লগত মই মোৰ জীৱনৰ বন্ধুত্ব সাধন কৰিলো। হে প্ৰভু কলায়কসকল, মূল কথাটো হৈছে এইটোৱেই যে ভগৱান কৃষ্ণত সমৰ্পিত হোৱাৰ যি ব্যৱস্থা, সেয়া মহাপুৰুষে আমাক প্ৰদান কৰিছে। কেনেকৈ সমৰ্পিত হ'ব? কায় বাক্য মনে, আপোনাৰ শৰীৰ, এই শৰীৰটো মোৰ বুলি ভাবিব নালাগে, অহম মম ভাৱনা পৰিত্যাগ কৰিব লাগে। কিন্তু আমিবিলাকে অহম মম, মানে যিটো অহম মূঢ়ভাৱে, নামঘোষাত শব্দ এনেকৈ লিখিছে, অহম মূঢ়ভাৱে যিজনে সততে মোক অভজনা কৰে সেইজনে মোক নাপায়। কিয় নাপায়? অহম মানে মই, মম মানে মোৰ, অৰ্থাৎ শৰীৰটোকে যিজনে মই বুলি ভাবে
আৰু শৰীৰৰ লগত সম্পৰ্কিত আটাইখিনি বস্তুকে মোৰ বুলি যিজনে ভাবে এইটোকে অহম মম ভাৱনা বোলে। কিন্তু আমাৰ সমস্যা কি হৈছে, এই কথাবিলাক আমি কি কৰোঁ, মানুহক দেখুৱাই পেলাই কওঁ এতিয়া ইমান ধুনীয়া ঘৰ বনাইছে আপুনি, হে মইনো ক'ত বনাম আৰু, আপোনালোকৰে দিয়ক ঈশ্বৰৰ। কিন্তু ভিতৰে ভিতৰে কৈ আছে কি, চাই লওক চাই লওক, আপুনি পাৰিব জানো এনেকুৱা বনাবলৈ, বুজে। আচলতে ব্যৱহাৰিক দিশত হ'ব লাগে কি, অঁ এইটো মোৰেই ঘৰ, মোৰ ল'ৰা, মোৰ সম্পত্তি। কিন্তু অন্তঃকৰণে কি বুলি ল'ব লাগে, যে মোৰ নহয়, ই তেওঁ দিছে, এইটো অন্তঃকৰণৰ বস্তু। কিন্তু আমি অন্তঃকৰণত আমাৰ উল্টাটো হৈ গ'ল, অন্তঃকৰণত মই মোৰ বুলি ভাবি আছোঁ আৰু বাহ্যিকত মানুহক দেখাবৰ কাৰণে এই আমাৰনো ক'ত হ'ব আৰু, চব তেওঁৰে, ভিতৰে ভিতৰে আকৌ ভাবি আছোঁ আহ মোৰ আছে, আপোনাৰতো নাই, চাই লওক এবাৰ। এইটো কিহৰ কাৰণে হয়, এজন ৰজা আছিল বোলে, সেই ৰজাজনে এদিন মৃগয়ালৈ গ'ল, সৰিয়হৰ মানে সৰিয়হৰ কাম কৰি থাকিলে, মানে সৰিয়হ খেতি চপাই থাকোঁতে দীপলিপ সুন্দৰী ছোৱালী এজনী দেখিলে আৰু ৰজাই তাক লৈ গুচি আহিলে, আনি ৰাণী পাতিলে, কনিষ্ঠ ৰাণী। তাৰে এবছৰ পিছত ৰজা আপোনহ যেতিয়া চিকাৰলৈ গ'ল, তেতিয়ালৈ সেই কন্যাজনীয়ে, অৰ্থাৎ কনিষ্ঠ ৰাণী, অৰ্থাৎ ৰজাই খুব মৰম কৰে, ক'লে মহাৰাজ ময়ো যাম আপোনাৰ লগত চিকাৰত, অঁ বোলা ওলোৱা গ'ল। এতিয়া যেতিয়া ৰজা চিকাৰলৈ গ'ল, তেতিয়া সেই গাঁওখনৰ এখন বেলেগ গাঁৱৰ মাজেৰে গৈছে, তাত সৰিয়হ ফুল, সৰিয়হৰ ফুল ফুলিছে হালধীয়া হালধীয়া, তাৰ মাজে মাজে ৰজাৰ ৰথ গৈছে। তেতিয়া ৰাণীয়ে ৰজাৰ গাতে গা ঘেলাই পেলাই সুধিছে, মহাৰাজ এইবিলাক কি ফুল ইমান ধুনীয়া হালধীয়া হালধীয়া। ৰজাই ক'লে, চিপাহীজন ৰথ ঘৰলৈ ঘূৰাই লৈ আহ, চিকাৰলৈ নগ'ল। ঘৰলৈ আহিলে আৰু ৰাজ দৰবাৰত ক'লে যে এই ছোৱালীজনীক যি অৱস্থাত মই লৈ আহিছোঁ সেই অৱস্থাত থৈ আহিব লাগিব। বোলে মহাৰাজ মোৰ অপৰাধ কি, বোলে অপৰাধ এইটোৱেই তোমাৰ যে যিজনী ছোৱালী সৰিয়হৰ তলিৰ পৰাই মই বুটলি আনিছিলোঁ, এবছৰ ৰাণী হ'লনে নাই, এতিয়া তেওঁ সৰিয়হ ফুলে চিনি নোপোৱা হ'ল। গতিকে কাইলৈ তেওঁ তুমি আৰু মোকো চিনি নোপোৱা হ'বা, কিন্তু তাৰ কি মানে আছে। সেইকাৰণে তেওঁক কি কৰিলে, বিদায় দিলে। আমাৰো একে অৱস্থা হৈছে, আমিবিলাকে এতিয়া বাহিৰৰ সংস্কৃতি, বাহিৰৰ ব্যৱস্থা ধামসুমীয়াত পৰি নিজৰ যি অস্তিত্ব, আমাৰ যি স্বকীয় ব্যৱস্থা, আজিকালি ল'ৰা ছোৱালীয়ে মানে আপুনি দেখিব, আজিকালি মানে ইংৰাজী মিডিয়ামৰ স্কুলত পঢ়োৱাৰ যিটো মানসিকতা, সেইটো বাৰু মই বেয়া বুলিও নকওঁ, ভালেই, শিক্ষা ল'ব লাগে, কিন্তু ঠিকে আছে। কিন্তু ইংৰাজী মিডিয়ামত গ'ল মানে ল'ৰাটোৱে পিছদিনাখনৰ পৰা যেতিয়া মুখেৰে মাতিব পৰা হ'ব, তেতিয়া মাকক মামী আৰু দেউতাকক পাপা বোলা হ'ব। আচ্ছা, ইংৰাজী মিডিয়ামত পঢ়িলে বুলি ল'ৰাক মাক বাপেকক পাপা ক'ব লাগিব বুলি কি কথা আছে, আই পিতা দেউতা, হাঁ ইংৰাজীততো চব আংকল, কিন্তু আমাৰ ইয়াত আংকুল বুলি ক'লে এখ এখেত মোৰ আংকল হয়, আংকুল মানে প্ৰশ্ন হ'ব, ক'ব লাগিব আপুনি আংকুল মানে কি। কিন্তু আমি যদি অসমীয়াত খুৰা হয় বুলি কওঁ, মামা হয় বুলি কওঁ, পেহা হয় বুলি কওঁ, জেঠা হয় বুলি কওঁ, তেতিয়া আৰু সুধিব নালাগে, ইংৰাজীততো এটাই। এতিয়া পাপা হ'ল দেউতাক, মাক হ'ল মামী, গাঁৱৰ একদম নপঢ়া নুশুনা মানুহবিলাকে সোধে, বাবা তোমাৰ পাপাৰে ক'ত গ'ল, এতিয়া পাপাৰ লগত ৰেডি দ্বাৰা লগ লাগি কি ব্যাকৰণ হৈছে এইখন নাজানো, গতিকে এয়াওতো ব্যৱস্থা। গতিকে সেইকাৰণে মই ভাবোঁ যে এই শিক্ষা ব্যৱস্থাটোৱেও আমাক বহু পৰিমাণে ক্ষতিগ্ৰস্ত কৰিছে। মই আশা কৰিম যে মহাপুৰুষৰ কৃষ্টি সংস্কৃতি, খোল বাদ্য নাদ, আজি ভাওনা, ভাওনা বিকৃত হ'বলৈ আৰম্ভ কৰিলে, মহাপুৰুষে যিটো দৃষ্টিভংগীৰে ভাওনাৰ সৃষ্টি কৰিছিল, ভাওনা মানে কি, ভাৱনা, ভাৱনাৰ পৰা ভাওনা হৈছে, আপোনাৰ ভিতৰত থকা ভগৱানক ভজিব পৰাৰ ভাৱনাটোক জাগ্ৰত কৰিবৰ কাৰণে মহাপুৰুষে ভাওনাৰ সৃষ্টি কৰিছিল। আৰু সেইকাৰণে সেই ভাওনা গৈ পেলাই এতিয়া
মই কালি নে পৰহি এটা ভিডিঅ' দেখিলোঁ, কিবা জুই লাগি গ'ল মোক, মূৰে চুৰে হাহাকাৰ লাগিছে। মানে এনেকুৱা অত্যাচাৰ, ভাওনা কৰিবলৈ গৈ যেতিয়া তাৰ মৰ্যাদাক নিৰ্বাহন কৰিব নোৱাৰে, তেতিয়া ই ক্ষতিগ্ৰস্ত হ'ব। মোৰ শেষত কেইটামান কথা মই ক'ম, সেই কথাকেইটা নতুন প্ৰজন্মৰ কাৰণে, নতুন উঠি অহা ল'ৰা ছোৱালীৰ কাৰণে। মই খুব বিনম্ৰতাৰে হাতযোৰ কৰি মই আজিৰ ল'ৰা ছোৱালী, বিশেষকৈ ল'ৰা চামক মই এটা বস্তু নিবেদন কৰোঁ, যে আপোনালোকে যিটো নিচাযুক্ত জীৱন সেইটোক পৰিত্যাগ কৰিব লাগে। সেইটো মোৰ মানে হাত জোৰ কৰি এই মহা আসনৰ পৰা, এখন পবিত্ৰ স্থানৰ পৰা মই আপোনালোকক নিবেদন কৰিছোঁ। এইকাৰণে যে এই নিচাযুক্ত দ্ৰব্যই মানুহৰ জীৱন আস্তব্যস্ত কৰি তুলিছে, ব্যতিব্যস্ত কৰি তুলিছে। কম বয়সতে বহু মহিলা বিধৱা হ'ল, কম বয়সতে তেওঁ নিজেও অকাল মৃত্যুক সাৱটি ল'লে, দুৰাৰোগ্যত ভুগি নিজৰ সন্তানটো চকুৰ আগতে যেতিয়া মৃত্যু হ'ল, সেই দুখতে পিতৃ মাতৃও সোনকালে এই জগত এৰি গুচি গ'ল। ঘৰখন থানমান আলো এথানি, ল'ৰা ছোৱালীবিলাকৰ অৱস্থা নাইকিয়া হৈ গৈছে। বিধৱা মাতৃয়ে কণ কণ ল'ৰা ছোৱালীকেইটা কেনেকৈ পালন পোষণ কৰিব, এই লৈ মহা সমস্যাৰ সৃষ্টি হয়। এই কথা জনাৰ পিছতো, এই পৰিৱেশ পৰিস্থিতিবিলাক দেখাৰ পিছতো, কিয় আজিৰ প্ৰজন্মই যিসকলে নিচাযুক্ত দ্ৰব্য গ্ৰহণ কৰে তেওঁলোকে কিয় বাৰু নিজক সংশোধন নকৰে? মইতো ভাবোঁ একো টান কাম নহয়, সহজ কাম, এবাৰ নিজক ভাবিব লাগে। মানে মই আপোনাক আচলতে আমাৰ এটা কথা কৈছে যে পাপীবিলাকৰ ভিতৰত যি পঞ্চপাপী কৈছে তাৰ ব্ৰহ্মবোধি এক নম্বৰতে। ব্ৰহ্মবোধি কোন? ব্ৰহ্মবোধি আজি জানি লওক আপোনালোকে, ব্ৰহ্মবোধি সেইসকল যিসকল এতিয়া অজামিলক কয় ব্ৰহ্মবোধি বুলি। কিহৰ কাৰণে? যে অজামিলক দেউতাকে ক'লে যে তুমি যাগ যজ্ঞৰ কাৰণে অকণমান কাঠ, ফল মূল, পুষ্প আদি অৰণ্যৰ পৰা লৈ আহা। আৰু অজামিলে নিজৰ পিতৃৰ আজ্ঞা পালন কৰি অৰণ্যলৈকে যজ্ঞৰ সামগ্ৰী বুটলিবলৈ অহা ব্ৰাহ্মণ পুত্ৰ অজামিল কি হ'ল, এগৰাকী বেশ্যাৰ শ্ৰীমুখ দৰ্শন কৰাৰ লগে লগে বেশ্যাগৰাকীৰ লগত তেওঁ বিলীন হৈ গ'ল। তাকেই তেওঁ জীৱনৰ সৰ্বোচ্চ বুলি ভাবি ল'লে, আৰু সেই বেশ্যাৰ সংস্পৰ্শত তেওঁ মদিৰা আদি পান কৰি সেই বিষয়যুক্ত জীৱনটোকে তেওঁ সৰ্বশ্ৰেষ্ঠ জীৱন বুলি মান্যতা কৰিলে। কিন্তু তেওঁ এনেকুৱা এখন ঘৰৰ পৰা আহিছিল যিখন ঘৰৰ পিতৃ ব্ৰাহ্মণ কুলৰ, অত্যন্ত নৈষ্ঠিক ব্ৰাহ্মণ কুলৰ সন্তান হোৱাৰ পিছতো তেওঁৰ জীৱনৰ সৰ্বশ্ৰেষ্ঠ নীতি আদি উলংঘা কৰি, অৱজ্ঞা কৰি, উপেক্ষা কৰি তেওঁ আহি এগৰাকী বেশ্যাৰ পতিত গ'ল। এটা এটাকে দহটা সন্তানৰ পিতৃ হ'ল, কনিষ্ঠ পুত্ৰৰ নাম নাৰায়ণ থলে। এই যে তেওঁ বেশ্যাত পতিত হ'ল, সেই দুখতে তেওঁৰ পত্নীয়ে আত্মহত্যা কৰিলে। পত্নীৰ মৃত্যুৰ কাৰণে সমস্ত পাপৰ ভাৰ অজামিলৰ তাতে গ'ল। এইটো ব্ৰহ্মবোধ, তেওঁৰ কাৰণে তেওঁ মৰিলে। চকুৰ আগত বোৱাৰীৰ এই অৱস্থা দেখি তেওঁৰ পিতৃ মাতৃয়ে, তেওঁলোকেও অকালতে প্ৰাণ ত্যাগ কৰিলে। এই তিনিটা চাৰিটা প্ৰাণীৰ বধৰ যিটো গুৰুদায়িত্ব, মূৰ পাতি তেওঁ ল'বলগীয়া হ'ল। অৰ্থাৎ কোনোবা এজন ব্যক্তিয়ে যদি নিচা বস্তু আজি জীৱনত আৰম্ভ কৰিলে, তেওঁ ব্ৰহ্মবোধি হ'বৰ কাৰণে আৰম্ভ কৰিলে আছে আজিৰ পৰা। কাৰণ এই নিচাটোৱে যদি তেওঁৰ জীৱনৰ একদম অবিচ্ছেদ্য অংগ হৈ যায়, তেওঁ এডিক্ট হৈ যায়, তেওঁ এৰিব নোৱাৰা অৱস্থা হৈ যায়, এটা সময়ত তেওঁৰ মৃত্যু নিশ্চিত। তেওঁৰ মৃত্যু মানে তেওঁৰ সন্তান সন্ততি নিৰাপত্তাহীন হৈ গ'ল, তেওঁৰ পত্নী নিৰাপত্তাহীন হৈ গ'ল, পিতৃ মাতৃ অসুস্থ হৈ যাব, কোনে চাব? সেইকাৰণে নিচাজাতীয় দ্ৰব্য মই আপোনালোকক বাৰ মোৰ প্ৰত্যেকটো মোৰ বক্তৃতা ভাগৱত পাঠত মই এই কথা সদায় কৈ আহিছোঁ। আৰু ইতিমধ্যে বহু ল'ৰা ছোৱালীয়ে মোৰ লগত ফোনত যোগাযোগ কৰি সংকল্প লয়, মোৰ ভাল লাগে যে প্ৰভু ঈশ্বৰ আপোনাৰ এই কথাটো শুনি আজিৰ পৰা মই জীৱনৰ নিচা পৰিত্যাগ কৰিলোঁ। এনেকুৱা বহুত ল'ৰা ছোৱালীক মোৰ আগত তেওঁলোকে স্বীকাৰ কৰে, আৰু মই তেওঁলোকক পিছত খবৰ লওঁ যে তেওঁলোকে এটা সুন্দৰ জীৱন এতিয়া তেওঁলোকে যাপন কৰি আছে। তাৰমানে এইটো অসম্ভৱ নহয়। গতিকে মই এই অঞ্চলত, মই ভাবোঁ এই অঞ্চলত নাই, এই অঞ্চলৰ ডেকা ল'ৰাই নাখায় বুলি মই ভাবোঁ। যদিও খায়, যিসকলে যদি কিবা কাৰণত গ্ৰহণো কৰিছে, তেওঁলোকে নিজকে আজিৰ পৰা সংশোধিত হওক। আজি এটা পবিত্ৰ দিনত
ঈশ্বৰ পুৰুষৰ চৰণত তেওঁলোকে শিৰ নত কৰি সংকল্প লওক যে আজিৰ পৰা আৰু আমি কোনো ধৰণৰ নিচাযুক্ত দ্ৰব্য আমাৰ শৰীৰত প্ৰৱেশ কৰিব নিদিওঁ। এটা সৰু পেকেট পায়, কি নাম কয় মই নাজানো, এইবোৰ অজস্ৰ নাম, যিয়ে হওক বাৰু মোক ক'বলৈ মন যোৱা নাই, সেইবোৰ ছিঙি ছিঙি খায় আৰু একদম অদ্ভুত গোন্ধ ওলায়, ভাবিব নোৱাৰে কি খায় বাৰু, তাৰ পৰা কি লাভ হয় নাজানো। কিন্তু এটা বস্তু তেওঁৰ জীৱনত প্ৰাপ্তি হয়, সেইটো হ'ল কি, তেওঁৰ শৰীৰৰ যিটো ৰোগ প্ৰতিৰোধ ক্ষমতা সেইটো দিনে দিনে নাইকিয়া হৈ গৈ থাকে। তেওঁ বেমাৰ যি বেমাৰে ধৰিলেও সেই বেমাৰৰ পৰা তেওঁ মুক্ত হ'ব নোৱাৰে। আৰু এটা সময়ত তেওঁ আপোনাৰ যিবিলাক ব্যক্তিয়ে, মই এইমাত্ৰ কৈছোঁ, আজি চিনেমা জগতৰ বলিউড হলিউড এই চিনেমা জগতৰ যাক আমি হেজাৰ হেজাৰ টকা টিকট কাটি তেওঁলোকৰ চিনেমা চাওঁ, তেওঁলোকে যিবিলাকে এইটো খাব লাগে বুলি গুটখা চিখৰ খাব লাগে বুলি বিজ্ঞাপন কৰে, তেওঁলোকৰ স্বাস্থ্যবিলাক চাবচোন কিমান সুঠাম। তেওঁলোকে নাখায়, তেওঁলোকে আনক খুৱায় পইচাৰ বিনিময়ত বিজ্ঞাপন কৰি, তেওঁলোকৰ স্বাস্থ্যবোৰ চাবচোন গোটেইকেইটাৰে, মই নাম নক'লেও আপোনালোকে জানে কোনে কোনে কৰে, আৰু যিকেইটাই খায় সিহঁতৰ কথা শুনি সেইকেইটা চেৰেলিয়া মেৰেলিয়া বতাহতে বাগৰি পৰে বেমাৰ। সেইদেখি কিয় তাৰ তাৰবোৰে প্ৰমাণ, তেওঁলোকে নাখায় মানুহক খুৱাইছে, তেওঁলোকে মদিৰাৰ বিজ্ঞাপন কৰিছে আনক খুৱাইছে, তেওঁলোকে উদ্বুদ্ধ কৰিছে আজিৰ মাতৃজাতিক উলংগ কৰিবৰ কাৰণে, অৰ্ধনগ্ন কৰিবৰ কাৰণে তেওঁলোকে প্ৰয়াস কৰিছে খুব কৌশলগতভাৱে। আমি কিয় তেওঁলোকক সুযোগ দিম? তেওঁলোকে ভাৰতীয় সনাতন পৰম্পৰাক নস্যাত কৰিবৰ কাৰণে চিনেমা নিৰ্মাণ কৰিছে যাতে মানুহ ধৰ্মৰ পৰা বিতাৰিত হৈ যায়, যাতে মানুহে ধৰ্মক লৈ কাজিয়া কৰি পেলাই সমাজবিলাক খণ্ডিত বিখণ্ডিত হয়, তেওঁলোকে এইবোৰ কাম কৰিছে। আৰু তেওঁলোকৰ কথা শুনি শুনি আমিবিলাকে আচলতে দৰাচলতে এনেকুৱা বিজ্ঞাপন দেখিলে, ডাঙৰ ডাঙৰ হৰ্ডিং দেখিলে সেইবিলাক আঁতৰাই দিব লাগে, সমাজে ব্যৱস্থা ল'ব লাগে। গাঁৱৰ ডেকা ল'ৰাবিলাকে একদম সমিতি গঠন কৰি তেওঁলোকে সবল আৰু সুস্থিৰ সিদ্ধান্ত ল'ব লাগে যে আমাৰ গাঁৱত আমি কোনো কাৰণত মদ্য আদি তেনেকুৱা দ্ৰব্য বস্তু প্ৰচলনত আমি নিদিম, তেওঁলোকে নিজেই সিদ্ধান্ত ল'ব লাগিব, আনে কৰিব নোৱাৰে। এটা কথা মনত ৰাখিব যে যিটো পেকেট তেওঁলোকে যিটো মূল্যত বিক্ৰী হয় সেই পেকেটটোত যিবিলাক বস্তু হেনো থাকে বা সেই তাৰ পেকেটটোৰ যিটো খৰচ সেই বস্তু সেই টকাখিনিতকৈ বহুত বেছি, কিন্তু তেওঁলোকে কেনেকৈ দিব পাৰে তেওঁলোকে? সেইটো এইকাৰণে দিয়ে যাতে এইবোৰ খাই আজিৰ প্ৰজন্ম ধ্বংস হৈ যাওক, তেতিয়াহে সিহঁতে ৰাজত্ব কৰিব পাৰিব। আজি এখন গাঁৱৰ যদি ডেকা ল'ৰাবিলাক সবল সুঠাম বাহুবলী পৰাক্ৰমী হৈ থাকে, ধৰি ল'লোঁ এইখন গাঁও, এইখন কি গাঁও, কোচ গাঁও, হা বাসুদেউ কোচ গাঁও, বাসুদেউ কোচ গাঁৱৰ প্ৰত্যেকটো ডেকা ল'ৰা ব্ৰহ্ম মুহূৰ্ততে উঠে, প্ৰাণায়াম কৰে, এক্সাৰচাইজ কৰে, খেতিত কাম কৰে, গো পালন কৰে, নিজৰ পঢ়া শুনা কৰে, কৰি তেওঁলোক নিৰোগী সুঠাম সুস্বাস্থ্যৱান বাহুবলী পৰাক্ৰমী প্ৰত্যেকজন ল'ৰা। এইখন গাঁৱত আপোনালোকে চাব চুৰ হ'ব নোৱাৰে, চুৰে চুৰ কৰিবলৈ নাহে, কাৰণ জানে এইখন গাঁৱৰ গোটেই ল'ৰা পাহুবলী এটাৰ হাতত পৰিলে মোৰ জীৱন শেষ হৈ যায়। এইখন গাঁৱৰ জীয়াৰী বোৱাৰী কোনো দুষ্কৃতিকাৰীয়ে বেয়া নজৰ দিব নোৱাৰিব, ক'তো য'ত গ'লেও, ধেমাজি টাউনলৈ গ'লেও দিব নোৱাৰিলে, এইখন অমুক গাঁৱৰ এইজনী ছোৱালী, অমুক গাঁৱৰ এইজনী বোৱাৰী, এওঁলোকক বেয়া দৃষ্টি দিব নোৱাৰিব, তাত বহুত পৰাক্ৰমী বাহুবলী ল'ৰা। এই যে দুষ্কৃতিকাৰীবিলাকে আমাৰ জীয়াৰী বোৱাৰীবিলাকক কুদৃষ্টি দিবলৈ আৰম্ভ কৰিছে, আমাৰ সম্পত্তিৰ ওপৰত তেওঁলোকৰ লোলোভ দৃষ্টি, চুৰ দগাবাজ ডকাইতি কৰি নি আছে, যদি এখন গাঁৱৰ ল'ৰাবিলাক নিষ্ঠাবান বাহুবলী পৰাক্ৰমী সুস্থ মস্তিষ্কৰ হয় সেইখন গাঁৱত কিন্তু এইবিলাক দুৰাচাৰীবিলাকে প্ৰভাৱ বিস্তাৰ কৰিব নোৱাৰে। সেইকাৰণে সমাজত ইয়াক বিজ্ঞাপন দি ডাঙৰ ডাঙৰ হৰ্ডিং লগাই মানুহৰ মাজত এই মদ আদি এই বস্তুবিলাকৰ প্ৰচলন কৰিছে যাতে এইবিলাক খাই আজিৰ প্ৰজন্ম নিশকতীয়া হৈ যাওক, ৰুগ্ন হৈ যাওক, বেমাৰী হৈ যাওক। সেইটো ইয়াক সুযোগ আপোনালোকে কেতিয়াও যেন নিদিয়ে, এই কথাখিনি নিবেদন কৰিলোঁ আপোনালোকক। পিতৃ মাতৃক সদায় ঈশ্বৰ জ্ঞান কৰিব, যি সন্তান সন্ততিয়ে পিতৃ মাতৃক নামানে সেই সন্তানে জীৱনত কেতিয়াও উন্নতি কৰিব নোৱাৰে, একো নহয় তেওঁলোকৰ, মনত ৰাখিব।
মাতৃৰ যি ত্যাগ তাৰ মূল্য কোনে দিনে পৰিশোধ কৰিব নোৱাৰে, পিতৃৰ যি ত্যাগ সেই ত্যাগৰ মূল্য কোনো সন্তানে কেতিয়াও দিব নোৱাৰে। অঁ, যদি কিবা কাৰণত পিতৃ সন্তুষ্টি হৈ গ'ল সন্তানৰ কৰ্মত, বা মই ধন্য বাবা, বা সেই আই তোমাৰ কাৰণে মই কৃতজ্ঞ হৈ গ'লোঁ, সেইদিনাখন পিতৃৰ ঋণৰ পৰা তেওঁ নিজে নিজে মুক্ত হৈ যাব।